पूजाभग आयोजन करा है पंजाबत निरापत्ता व्यर्थतार पिछते सुरक्षार कामना पूजा अर्चना करा है समग्र देशते चलि पूजा अर्चना देशर प्रधानमंत्री व्यतिक्रम नहयो पूजा अर्चना चलिसे और मुख्यमंत्री हिमंत विश्व शर्मा निजे होम यज्ञ अंशग्रहण कर उग्रतारा मंदिर यह पूजाभगर आयोजन कर दृश्य देखाई आप আজি অসমৰ জনতা আৰু ভাৰতীয় জনতা পাৰ্টিৰ অসম ৰাজ্যিক কাৰ্যকৰ্তাসকলে অসমৰ বিভিন্ন মন্দিৰত ভগৱতী মা আৰু বাবা ভোলানাথৰ ওচৰত প্ৰাৰ্থনা কৰিছে মহামৃত্যুঞ্জয় যজ্ঞৰ আয়োজন কৰিছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শতবৰ্ষীয় জীৱনৰ প্ৰাৰ্থনা কৰিছে উগ্ৰতৰা মন্দিৰতো আজি ৰাতিপুৱাৰ প্ৰায় যাগযজ্ঞ চলিছিল ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰী আৰু ময়ো আমাৰ কাৰ্যকৰ্তাসকলৰ লগত সেই যাগযজ্ঞত আমিও অংশগ্ৰহণ কৰিলো আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শতবৰ্ষৰ জীৱন মাৰ ওচৰত প্ৰাৰ্থনা কৰিলো যোৱাকালি কংগ্ৰেছ দলৰ নেতাসকলে সোনিয়া গান্ধী আৰু ৰাহুল গান্ধীৰ নিৰ্দেশত পঞ্জাৱত যি ঘৃণনীয় কাম সংগঠিত কৰিলে তাক অসমৰ জনতাই একেশ্বৰে গৰিহণা দিছে আৰু বাতৰি শেষ হ'বলৈ যোৱাৰ পূৰ্বে পুনৰ সময়